নাই গরম নাই আম মকলামি কইছো না মা পরে লওয়া বয়েল টু ট্রাই করিব খাবো আপোনাক একো ফ্রাই বস্তু খাওয়া মনে না যাব যেহেতু হ্যাঁ ভালো লাগে যদি মোর কপালত আছে এদিন লগ পাম বলি আশা থাকে হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল সুমি এন্ড সুভি সো আজি আমি বহুত দিনৰ পিছত নেকি ৰেচিপি লৈছো বহুত দিনৰ পিছত ৰেচিপি বনাম আজি কিয় বনাব পাৰ নাই কৈ আছো আমাৰ ৰাস্তাত কিবা ঘুতুং ঘাতাং এনি টাইম কাম কি নিউ মানে আমি কি কাৰণে নাজানো গুৱাহাটী ধতে ততে গাত খান্দি আছে মানে কিয় খান্দিছে কি খান্দিছে একো ধৰিব পৰা নাই সেই কিবা ভালৰ কাৰণে কৈছে কিন্তু সাউণ্ড আহি থাকে নহয় সাউণ্ড একদম ওচৰত মানে আমাৰ কিচেনটো ৰাস্তা তো সেইকাৰণে ভালকৈ ৰেচিপি বনাব পৰা নাই তো আজি অকণমান কম সাউণ্ডো আৰু কালি যে আমি বনাইছিলোঁ কিউ এন এ ভিডিঅ'ত তেতিয়া মানে তেওঁলোকে যেতিয়া ভাত খাব গৈছে তেতিয়া আমি বনাইছোঁ আৰু আপোনালোকক আমি অলপ বেয়া পাইছোঁ ভিডিঅ'বোৰ চোৱা নাই নহয় আপোনালোকে চাব চাব আইডিয়া চাব দীঘল ভিডিঅ' চলি থাকিব আৰু চ' আজি কি বনাম বুলি ভাবিছে কোৱা আজি মেইনলি চোৱা আজি মানে অলপ বতৰটো এটা গৰমলৈ আহিছেতো তো এতিয়া আমি অভিয়াছলি মই জিম যোৱা ষ্টাৰ্ট কৰিছোঁ তুমিও লাহে লাহে যাবা তো এখানে অকমান এটা হেলদি রেসিপি কিছু মানু বনাব লাগিব বহুত মশলাদার বহুত খাই লল বহুত হেই কইল এটা মানে গরমর ফাস্ট খুস্তু পড়িছে আর পড়িছে আর মানে ফিল হইছে যে গরম পাইছে তো এখানে আজি বনাম বলি কে ভাবিছো উলকবি লগত মাছ বয়েল মো শুনিয়ে একদম বহুত ভুক লাগিছে হসাকে কইছো একদম হেলদি রেসিপি হয় আর মানে যে কয় হেলদি রেসিপি বিলা খাবল বেয়া সেটা আজি প্রুফ করিম যে রং ইয়েস আজি একদম মই তুমি বস্তুখিনি রেডি কর মাছ তো লেও তো এফালে মাছ লৈ লৈছো বইল বনাম যেতিয়া এফালে ওলকবি লৈ লৈছো দুটা দুটা বিলাহী নেমু তাৰপিছত মানধনিয়া এইকেইটাৰ আমাৰ গ্লেমাৰ শ্বট চবজিখিনি কাটি আছা নেকি চবজি মানে কি ওলকবি ওলকবিটো সৰু সৰুকে কাটি লৈছা ন এইকেইটা কবা উলিয়াল এইকেইটা দিলো দিয়া আৰু কালি আলু আনিম বুলি মই কৈছিলো একচুৱেলি কিন্তু আমি মানে কাইলৈ ঘৰ যাম তো সেইকাৰণে এই ক'লে যে নালাগে দিয়া যি আছে এনেকে খাওঁ বোলো খালী কৰি থৈ যাওঁ খালী কৰি থৈ যাওঁ নহ'লে কি বেয়া হয় আকৌ বহুত বাকী শুনা না কালি মানে বহুত বেছি ধুনীয়া এটা খাব নেকি জানা বহুত ওর ভিতৰত বহুত আছে নেকি নহয় না আকৌ মানে মোৰ কাৰণে সপোনটো বিৰাট ধুনীয়া মানে আৰু মোকো কোৱা কেনেকুৱা সপোন দেখা তোমাকে ক'ব লাগিব মানে মই মোৰ এনেকুৱা লাগিছে যে মোৰ সপোনটো মানে পূৰা হ'বলৈ গৈ আছে আমি একদম বিউটিফুল জেগা তাত গৈছো তাত এখন বহুত ধুনীয়া জুৱেলাৰী দোকান আছে আৰু জুৱেলাৰী দোকানত সোমাইছো আৰু সবচে যোনটো মানে হীৰাৰ দামী ছেট মানে সেইটো মানে তুমি মোক ডিঙিত পিন্ধাই দিছা আমাৰ এই চচপেনটোত নহয় একদম বইল যিকোনো বস্তু বনাবলৈ বিৰাট ভাল হয় এণ্ড খাবলৈও বহুত টেষ্টি হয় এণ্ড আমি লৈ লৈছোঁ ইয়াত প্ৰায় আধা লিটাৰ 600 ml লৈ লৈছোঁ আৰু 600 ml মানি লৈ লৈছোঁ তাত সবচে প্ৰথম এই চব্জিখিনি বইল কৰিব লাগিব এতিয়া মানে বইলটো উতল অহা নাই উতল অহা লৈ লৈছোঁ উতল আহিলে এই চব্জিখিনি ইয়াত দি দিম বা মজা পানীটো উতল আহি গ'ল এতিয়া ইয়াত সবচে প্ৰথম দিম ফুলকবিখিনি ওলকবি অ ওলকবি চৰি পেইণ্টিং মিষ্টেক ওলকবিখিনি দি দিছোঁ ধুনীয়াকৈ পানী বেছি দিলো নেকি বাৰু
আর বিলাহি গড়া দিছো গুটা গুটা এনেকে দি দিছে গুটা গুটা এনেকে দি দিলে টেনশন নলবা জাঙ্গল স্টাইল জাঙ্গল স্টাইল আর এই অকমানি খাবো ন পকে দাও আলো নাম ও এনেকে না বেয়া লাগিবলা দিলাম না লাসা তুই আর আমাকে ভাইও পড়ে না মাছটো কিয় দিয়া নাই মাছটো এতিয়া প্রথমতে দিলে মাছটো ভাগি যাব তো অলপ আধা হিজো সবজি কিনে তার পিছত মাছটো দি আর এটা কি দিবা না নিমক দিলে আর কি দিও বয় তো সোনাবলে সবচেয়ে বে এটো ইজি আর সবচেয়ে বেস্ট সবচেয়ে ইজি সবচেয়ে কুইক আর সবচেয়ে টেস্টি আর বহুতে ভাবে মানে মু বহুতে কয় এ বয় বগা হৈ থাকে দেখুন আমার মাহতে কিন্তু মানে জিতি আপোনালোকে এবাৰ বয়ল টু ট্রাই কৰিব খাব আপোনালোকে একো ফ্রাই বস্তু খাব মনে না যাব যেহেতু বয়ল চিকেন আপোনালোকে বহুতে কৈছে ট্রাই কৰিছো বুলি যোনে কৰা নাই আমাৰ আগৰ ভিডিও চাই ট্রাই কৰিব একদম ফ্রাই পাহৰি যাব বল বুইছা বয় হগল মানে আধা মানটো বয়ল হৈছে নে আৰু এটা হেই কৈছালে গম পাবা হৈছে হা হৈছে সোৱা মই কুটা কিছু দিছে সেইটো বেছি ভাল লাগে নিজেতো আমি বনাই খাই কোনো মানে বনাই খালে সেইটো সবচে বেছি নিজে মানে কিবা আত্ম উপলব্ধি এটা হয় আৰু ভাল লাগে আৰু এটো বেছি হয় নালাগে আমি আদা নহৰু পেষ্টটো একেলগে দি দিম গুটেকিন দি দিও গুটেকিন দি দে বৰ এ কিনা আফেলি বলা দিব লাগিব অলপ পানী দিবলৈ হেৰি কৰিব মজা মজা লাগিব মজা লাগিব খাই মই কৰো না আৰু জিতিয়া ভালকে আৰু তলিব আৰু মজা লাগিব মা কসম ফার্স্ট কমেন্ট জার্জিয়ে লিখিছে দুইজনকে সদায় ভগবানে ভালে রাখক সদায় আমাক এনেকৈ এন্টারটেইন কৰি যোৱা নতুন নতুন ৰেচিপি বনোৱা লগতে আমাকো শিকাই যোৱা তোমালোক দুটাক ইমান বেছি ভাল লাগে যে কৈ শেষ কৰিব নোৱাৰো ওৱান অফ মাই ফেভৰিট কাপল আগবাঢ়ি যোৱা থ্যাংক ইউ সো মাছ জার্জি লটস অফ লাভ আৰু নতুন নতুন ৰেচিপি তোমালোকক দিবলৈ ট্ৰাই কৰিম আৰু ট্ৰাই কৰি আমাক জনাবা সেকেন্ড কমেন্ট মৃদুদীপ সুমি এণ্ড সুবি তোমালোকৰ ধেমেলীয়া মৰমৰ কাজিয়াবোৰ বহুত ভাল লাগে সদায় ভালে থাকা থ্যাংক ইউ সো মাছ মৃদুদীপ থ্যাংক ইউ সো মাছ আৰু থাৰ্ড কমেণ্ট ধ্ৰুৱজ্যোতি হাজৰিকা দাদাবোৰ আপোনালোকৰ ভিডিঅ'বোৰ চাই থাকোঁ বহুত ভাল লাগে চাই আৰু আপোনালোক দুইজনকে এবাৰ লগ পাব মন আছিল যদি মোৰ কপালত আছে এদিন লগ পাম বুলি আশা থাকি লাভ ফ্ৰম মৰিগাঁও লটছ অফ লাভ ফ্ৰম আছ আৰু কিয় লগ নাপাম পৃথিৱী ঘূৰণীয়া ক'ৰবাত হ'লেও এদিন লগ ঋতু ডেকাই লিখিছে সুমি বা এণ্ড সুবিধা আপোনালোকৰ ভিডিঅ' 20K পৰাই চাই আহিছোঁ বহুত ভাল লাগে মোৰ কমেণ্টটো এদিন ল'ব বুলি ভাবিলো লাভ ফ্ৰম নগাঁও আসাম আৰু দুজনক সদায় এনেকৈয়ে হাঁহি ধেমালি কৰি থাকে যেন থেংক ইউ চ' মাছ লটছ অফ লাভ আমাক 20K পৰা চাইছে আমাৰ যেন একদম বহুত দূৰলৈ আমাৰ লগত থাকা জুন ডেকা তোমালোকৰ ভিডিঅ' চাই মোৰ বহুত ভাল লাগে তোমালোকৰ গাহৰি বইল মই নিজে বনাই খালো বহুত ধুনীয়া লাগে মোৰ ছোৱালীজনী 5 বছৰ হৈছে তাই তোমালোকৰ ভিডিঅ' চাই বহুত ভাল পায় মৰম থাকিল তোমালোক দুজনলৈ থেংক ইউ চ' মাছ জুন ডেকা লটছ অফ লাভ টু ইউ এণ্ড ইয়ৰ টিকলি এনেকৈ বহুত ভাল লাগে যেতিয়া কওঁ সৰু ল'ৰা ছোৱালীবোৰে ভিডিঅ' চাই ভাল পায় এণ্ড লটছ অফ লাভ ফ্ৰম আৱাৰ চাইড মাছটো প্ৰায় হৈ গ'ল ধুনীয়াকৈ এতিয়া ইয়াৰ ওপৰত ধুনীয়াকৈ নেমু চেপি দিওঁ অকণমান জ্বলা হৈছে জ্বলা হৈছে তোমাৰ কাৰণে ভয় লাগিছে মই অলপ চামুচাখনে হেৰি কৰি চালোঁ কিন্তু অকণমান জ্বলা হৈছে মাছটো কিন্তু অকণমান নেমু চেপি দিওঁ মাছটো আমাৰ আল্টিমেট কমফৰ্ট ফুড এণ্ড যিহেতু এতিয়া এক্সাৰচাইজ ষ্টাৰ্ট কৰিছোঁ এতিয়া
প্রায় আমি দুটাই বইল খোৱাটোৱে প্ৰিফাৰ কৰিম মাঝে সময় খাম এদিন দুদিন কিন্তু আমি প্ৰায় হেলদি আৰু মানে অলপ ভাল ৰেচিপিছবিলাক যিবিলাক হেলদি হয় খাবলৈ ভাল সেইবিলাক ৰেচিপিছবিলাক অলপ বেছিকৈ বনোৱা হ'ব এণ্ড আজি ৰেচিপিটো আপোনালোকে ট্ৰাই কৰি পেলাই আমাক জনাবলৈ একদম নাপাহৰিব মানে একদম কিয় মানে কওঁ আমি বহুত কষ্ট কৰি পেলাই আমি এনেকৈ ভাবোঁ যে এনেকুৱা কি চিম্পলকৈ বনাওঁ যোনটো মানুহে পটককৈ ইজিলি বনাব পাৰে মানে চ' আকৌ নতুন এটা ভিডিঅ' লৈ পেলাই আহিম এটা নেক্সট কোনোবা দিনা আৰু ওচৰে পাজৰে এইকেইদিন অলপ দিলে হ'ব পাৰে অলপ কাম আছে তো আকৌ নতুন ভিডিঅ' সোনকালে আহি যাব টেনশ্যন নলওঁ তিলেন পিছা।